So hello guys and welcome to Mathemagics. Last class মই ক্লাস বুলিয়ে কৈছো লাস্ট ক্লাছত আমি 7.1 এক্সাৰসাইজ টো কমপ্লিট কৰিছিলো তোমালোকে যদি লগতে কৰি গৈছা ভাল কথা আৰু বহুতে কৰিছে মোক WhatsApp যোগেও জনাইছে বহুতে যে অংকখিনি কৰিছে বুজি পাইছে আৰু যদি তোমালোকে একো বুজি পোৱা নাই যদি মোৰ নম্বৰো নাই কমেন্ট সেকশনত কমেন্ট কৰিব পাৰা মই আকৌ পাৰিলে হেকিটা টপিক বুজাই দিম সো আজি আমি আহিছো 7.2 কোঅৰ্ডিনেট জিওমেট্ৰি 7.2 এক্সাৰসাইজ টো লৈ ঠিক আছে তো তাৰ কাৰণে আমাক নতুন ফৰ্মুলা এটা লাগিব এতিয়া সো ফৰ্মুলা তো তোমালোকে আগতে পোৱা নাই এটো সো তাক আমি কম এতিয়া সেকশন formula of coordinate geometry section formula to ki etia suppose PQ is a line PQ at a line বা line segment ঠিক আছে তো দুটা পয়েন্ট P আৰু Q জয়েন কৰা হৈছে তো obviously coordinate geometry পঢ়ি আছো যেতিয়া P coordinate to জানিব লাগিব Q coordinate to জানিব লাগিব নহয় জানো সো P coordinate ক মই কলো x1, y1 ঠিক আছে আৰু Q coordinate টো মই কি বুলি কম x2, y2 বুলি জাস্ট ডিনোট কৰি লৈছো মই ঠিক আছে এতিয়া সাপোজ বেলেগ এটা পয়েন্ট আছে r জি পয়েন্টটোৱে এই pq লাইন ডালক ডিভাইড কৰি দিছে দেখিছানে দুটা পাৰ্টত ডিভাইড কৰি দিছে আৰু যেতিয়া r পয়েন্টটো pq ৰ মাজত থাকে when r lies between p and q আমি তেতিয়া কওঁ যে r divides the line internally ভিতৰেদি কাটিছে যদি r টো বাহিৰত থাকিলেহেঁতেন তেতিয়া এক্সটাৰ্নালি হলতেন যেটো আমাক হয়তো ক্লাস 10 ৰ ম্যাথছৰ বুকখনত নালাগিব পাৰে মই যদি দৰকাৰ হয় পিছত কৈ দিম ঠিক আছে তো আমি দেখা পাইছো যে r পয়েন্টটোৱে pq লাইনক দুটা পাৰ্টত ভাগ কৰি দিছে আমি যদি এই দুটা পাৰ্টৰ ৰেশিওটো গম পাওঁ কোনটো ৰেশিওত কোনটো অনুপাতত কাটিছে তে 2:3 নে 4:5 নে 1:2 নে সেই ৰেশিওটো যদি আমি গম পাওঁ তেতিয়া আমি এই r পয়েন্টটোৰ কোঅৰ্ডিনেটটো আমি উলিয়াই দিব পাৰো এই সেকশন ফৰ্মুলাটোৰ হেল্প লৈ ঠিক আছে সো সাপোজ মই ধৰি লৈছো যে the ratio is m:n suppose r divides pq in the ratio m:n এফালে m parts আছে এফালে n parts আছে ঠিক আছে তো এতিয়া r ৰ কোঅৰ্ডিনেট টো উলোৱাৰ এটা ফৰ্মুলা আছে সেই ফৰ্মুলাটোকে আমি সেকশন ফৰ্মুলা বুলি কওঁ বুজি পাইছা সো ইয়াত কি হয় coordinates of r যোনটো পয়েন্টে ডিভাইড কৰি দিছে আমি যদি বাকি দুটা পয়েন্ট গম পাও ৰেশিওটো গম পাও তেতিয়া আমি যোনটো পয়েন্টে ডিভাইড কৰিছে সেই পয়েন্টটোৰ কোঅৰ্ডিনেটটো উলোৱাৰ ফৰ্মুলাটো সেকশন ফৰ্মুলা বুলি কওঁ তো ফৰ্মুলাটো এটো যে যেহেতু কোঅৰ্ডিনেট উলিয়াব গৈ আছে ইয়াত চোৱা এতিয়া p পয়েন্টৰ কোঅৰ্ডিনেট কি আছে এটা x ৰ পাৰ্ট এটা y পাৰ্ট q কোঅৰ্ডিনেটটো কাৰণে এটা x ৰ পাৰ্ট এটা y পাৰ্ট তো r ৰ কোঅৰ্ডিনেট উলিয়াবলৈ এটা x ৰ পাৰ্ট থাকিব এটা y পাৰ্ট থাকিব লাগিব obviously সো x ৰ পাৰ্টটোত থাকে mx2 plus nx1 divided by m plus n অকমান নতুন গানে অকমান দানিছনা লাগিছে কিন্তু লাহে লাহে কৰি গলে গম পাম ইমান টান নহয় এটো তাৰ পিছত y কোঅৰ্ডিনেটটো কাৰণে কি হ'ব তেতিয়া হলে x ৰ কাৰণে x1 আৰু x2 লৈছিলো y কাৰণে y1 আৰু y2 লম সো my2 plus ny1 divided by m plus n this is yat kibata value pam yat kibata value pam which is the coordinate point of r r or coordinate point to a ratio to probably ulai jabo বুজি পাইছা সো ইয়াত যদি অকন ভাবিলো এটো m এটো n ৰেশিও টো এটো x1 y1 এটো x2 y2 সো আমি কি কৰিছো x ৰ পয়েন্ট x ৰ পাৰ্টটো কাৰণে ক্ৰস মাল্টিপ্লাই কৰাৰ নিচিনা হৈ গৈছে m ৰ লগত x2 n ৰ লগত x1 দেখিছানে mx2 nx1 আৰু তলত m plus n তলত এটোটা প্লাস কৰি দিছো ঠিক তেনেকৈ যেতিয়া y কোঅৰ্ডিনেটটো কাৰণে চাইছো তেতিয়া ক্ৰস মাল্টিপ্লাই কৰিছো কিন্তু m ৰ লগত এবাৰ y পাৰ্টটো আহিব সো m ৰ লগত y2 n ৰ লগত y1 তাৰ পিছত তলত m plus n ঠিক আছে বুজি পাইছা সকে ক্লিয়াৰ হৈছে হয় না সো তোমালোকে এটো ফৰ্মুলাটো নোট ডাউন কৰি লোৱা সো ঠিক আছে আমি 7.2 এক্সাৰসাইজটো স্টাৰ্ট কৰিব লৈছো সো 7.2 ইয়াতে হৰু কথা এটা 7.2 স্টাৰ্ট কৰাৰ আগত হৰু কথা এটা মই কৈলো ইয়াতে মনত পৰিছে যে আমি গম পালো যে সেকশন ফৰ্মুলাটো এটো p পয়েন্ট এটো q পয়েন্ট p পয়েন্ট টু x1 y1
q পইণ্টটো x2, y2 যদি হয় r নামৰ পইণ্ট এটাই যদি m:n ৰেচিঅ ডিভাইড কৰি দিয়ে তেতিয়া ফৰ্মুলাটো কি mx2 nx1 m+n আৰু my2 ny1 m+n আৰু কোঅৰ্ডিনেট পইণ্টটো তেনেকৈ উলিয়াও if r is the midpoint of pq condition if r is the midpoint যদি midpoint হৈ যায় মধ্যবিন্দু হৈ যায় তেতিয়া কি হ'ব যদি এটো midpoint হৈ যায় r2 তেতিয়া ৰেচিঅটো m:n হয় আমি নধৰিলো হয় তেতিয়া ৰেচিঅটো সমান যেহেতু এটো midpoint তো সমান সমান নহব জানো তো সমান সমান হলে আমি ৰেচিঅটো এটো 1:1 বুলি ধৰি ল'ব পাৰো ঠিক আছে তো যদি এটো m1 হৈ যাব n1 হৈ যাব তো m আৰু n যদি 1 হৈ যায় তেতিয়া কি হ'ব 1 into x2 1 into x1 by 1 plus 1 তাৰ মানে কিনো then coordinate of r equal to formula to ekdom simple হৈ যায় m আৰু n or জায়গাত 1 1 পাতি দিলে হ'ল আগৰ যেটো মই ফৰ্মুলা দিছিলো তাত যত m আৰু n আছিল তাত 1 আৰু 1 পাতি দিলে আমি দেখা পাম যে এটো হৈ যাব x1 plus x2 divided by 2 y1 plus y2 divided by 2 if r is the midpoint of p and q ঠিক আছে এটা আমি এক্সারসাইজ টু স্টার্ট কৰো so 7.2 question number 1 find the coordinates of the point which divides the join of -1, 7 and 4, -3 in the ratio 2:3 so ইয়াত আমাক কোৱেশ্চন টো দিছে একেবাৰে ডাইৰেক্ট কোৱেশ্চন সিম্পল কোৱেশ্চন মই এই পোৰছন মহাই দিছো ঠিক আছে so ইয়াত চোৱা কোৱেশ্চনটো মন কৰা find the coordinates of the point which divides the join of this and this দুটা পইণ্ট দিয়া আছে ঠিক আছে মই দুটা পইণ্ট বুলি ধৰি লৈছো এটা পইণ্ট কৈছে -1, 7 সেকেন্ড পইণ্টটো কৈছে 4, -3 তো কি কৈছে বেলেগ এটা পইণ্ট আছে যিটোৱে এই লাইনডালক ডিভাইড কৰি দিছে ইন দা ৰেচিও 2:3 তো এফালে 2 পাৰ্টস ইফালে 3 পাৰ্টস আমি কোঅৰ্ডিনেটস অফ দিস পইণ্ট উলিয়াব লাগে এই পইণ্টটো কোঅৰ্ডিনেটস কি হ'ব so direct section formula to apply কৰি লল প্ৰথমতে নাম দিলো আমি ঠিক আছে so let the given points be p এই পইণ্টক মই p বুলি কলো -1, 7 আৰু ইটোক মই q বুলি কলো 4, -3 let r x y be the coordinates of the required point যেটো পইণ্ট আমি উলিয়াবলৈ গৈ আছো এই পইণ্টটো এটোক মই r বুলি ধৰিছো আৰু x আৰু y বুলি ধৰিছো যেহেতু আমি নাজানো এইকিটা ঠিক আছে সো এতিয়া therefore by section formula যে r equal to আমি জানো দুটা পোৰছনত লিখিব লাগে mx2 plus nx1 by m+n my2 plus ny1 by m+n so দুটা পোৰছনত যদি লিখিবলৈ যাও মই দুটা পোৰছন বনাই লৈছো ইয়াত চোৱা এতিয়া m is to n মানে 2:3 তো m মানে 2 n মানে 3 এই দুটো পইণ্ট এটো p পইণ্ট x1 y1 হেতু q পইণ্ট x2 y2 ঠিক আছে ইয়ালৈকে সো ইয়াত প্ৰথমতে কি আছিল mx2 m মানে 2 into x2 মানে কিমান 4 মাজত প্লাস n মানে 3 into x1 what is x1 মানে কিমান দেখিছা ইয়াত -1 divided by m+n মানে কিমান 2 + 3 সো এটো x ৰ পোৰছনটো হল নেক্সট আগৰ লগতে আকৌ y পোৰছনটো লাগিব y কাৰণে আমি কি কৰিছিলো ফৰ্মুলাটো my2 + ny1 সো m মানে 2 এ থাকিব into y2 what is y2 is -3 মাজত প্লাস n মানে কিমান 3 into y1 what is y1 is 7 divided by m+n that is 2 + 3 ঠিক আছে বাস ইমানে কথাটো জাস্ট ফর্মুলা ভ্যালু গিটা চাই বহাই দিলে হল বাকিখিনি ক্যালকুলেশন so this is equal to কিমান পাম চাচোন 2 4s are 8 আৰু 3 into -1 is -3 divided by 2 + 3 is 5 that is
2 into minus 3 কিমান হয় minus 6 plus 3 7s are 21 divided by 5 কিমান হ'ব চোৱা 8 minus 3 কিমান 5 আৰু 5 by 5 মানে কিমান নো 1 আৰু minus 6 plus 21 21 পৰা 6 গলে কিমান থাকে 15 divided by 5 কিমান 3 so আমি পইণ্টটো পালো 3 that is the required point is 1,3 তো 1,3 নামৰ পইণ্টটোৱে a pq নামৰ লাইনটোক 2:3 ৰেশিও ডিভাইড কৰি দিছে বুজি পাইছা so pause কৰি নোট ডাউন কৰি লও ঠিক আছে so আমি আহো এটা question number 2 লে what is question number 2 2 to সোয়া find the coordinates of the points of trisection of the line segment 4, minus 1 and minus 2, minus 3 sorry minus 2, minus 3 ঠিক আছে so ইয়াত কোৱেশ্চনটো অকমান বুজি পাব লাগিব কথাটো যে ফাইন্ড কোঅৰ্ডিনেটস অফ দা পইণ্টস অফ ট্ৰাইসেকশন অফ দা লাইন সেগমেন্ট জয়নিং দিস এন্ড দিস so প্ৰথমতে মই লাইন সেগমেন্ট ড্ৰ কৰি লওঁ সাপোজ নাম এটাও দি লৈছো p প্ৰথম পইণ্টটো কিমান 4 minus 1 and second পইণ্টটো সাপোজ মই q বুলি কলো minus 2 minus 3 এটা মই কি কৈছে ফাইন্ড কোঅৰ্ডিনেটস অফ পইণ্টস অফ ট্ৰাইসেকশন ওয়াৰ্ডটো মানে কি যে এই লাইনডালক সমানে তিনি ভাগ কৰিব লাগে ট্ৰাইসেক কৰা বাইসেক কৰা মানে সমানে দুভাগ কৰা ট্ৰাইসেক কৰা মানে সমানে তিনি ভাগ কৰা তো এই লাইনডালক যদি মই তিনটা পাৰ্টত ডিভাইড কৰিবলৈ হয় মাজতে দুটা পইণ্ট দিব নালাগিবনে তেতিয়া তিনটা পাৰ্টত ভাগ হৈ যাব বুজি পাইছা সো ইয়াত দুটা পইণ্ট উলিয়াব লাগে আমি এই দুইটা পইণ্ট সেইকাৰণে পইণ্টস অফ ট্ৰাইসেকশন বুলি কৈছে সো আমি আলটিমেটলি দুটা পইণ্ট উলিয়াব লাগিব ইয়াৰ পৰা ঠিক আছে সো ইয়াত মই নাম দি ল'ব লাগিব অবভিয়াছলি সো এটো সাপোজ পি কিউ হৈ গ'ল এটো আৰ এটো এছ বুলি ক'লো তো আমি আৰ আৰু এছ দুইটাই উলিয়াব লাগে তো প্ৰথমে লিখি লওঁ let the given points be কি এটা p 4, minus 1 and এটা q বুলি ক'লো minus 2, minus 3 আৰু আমি কি লৈছো let r and s be the points of trisection of pq ইয়ালৈকে ঠিক আছে সো আমি উলিয়াব লাগে r ৰ কোঅৰ্ডিনেটস আৰু s ৰ কোঅৰ্ডিনেট ইয়াত কিন্তু ৰেশিওটো দিয়া নাই মন কৰিছানে তো ৰেশিওটো আমাক দৰকাৰ নাই কিয় দৰকাৰ নাই জানো না কাৰণ সমানে যেতিয়া সমান ট্ৰাইসেক মানে সমানে তিনি ভাগ কৰি দিছে সো r পইণ্টটোৱে এফালে কেটা পাৰ্ট দেখিছা এটা আৰু ইফালে কেটা পাৰ্ট দেখিছা দুটা পাৰ্ট তো s পইণ্টটো নাই বুলি ভাবিলোৱা তোমালোকে তো তেনেকুৱা কথা প্ৰথমে আমি r ৰ কাৰণে চাম s টো নাই বুলি ভাবিলোৱা এতিয়া r এ p কিউক কিমান ৰেশিও ডিভাইড কৰিছে এফালে 1 ইফালে 2 তাৰমানে 1:2 ৰেশিও নহলে বুজি পাইছা ৰেশিওটো ইয়াত দিয়া নাই নিজে গম পাব লাগিব ইয়াত সো যদি ট্ৰাইসেক বুলি কৈ যে সমান পাৰ্টস বুলি আমি ধৰি লম যদি আমাক ক'লে যে ইকুৱেল 4 পাৰ্টস তেতিয়া আমি কি কৰিলো ইয়াত আৰু এটা পইণ্ট থাকিলেহেঁতেন তেতিয়া r এ লাইনডালক এফালে 1 ইফালে 3 তো 1:3 ৰেশিও হ'লহেঁতেন যদি 4 পাৰ্টস বুলি কোৱা হলে ইয়াত এতিয়া 3 পাৰ্টস ইকুৱেল 3 পাৰ্টস আছে সো সেই কাৰণে এফালে 1 পাৰ্ট ইফালে 2 পাৰ্টস তো 1:2 ৰেশিও ঠিক আছে সো হিয়াৰ r divides pq in the ratio কোনটো ৰেশিও এফালে 1 ইফালে 2 তো m মানে 1 n মানে 2 এটো 1 হেটো 2 হৈ গ'ল বুজি পালা এতিয়া বাকিটো আগৰ নিচিনাকে therefore coordinates of r equal to ফৰ্মুলাটো কি আছিল mx2 plus nx1 by m plus n নহয় নে সো ইয়াত m মানে কিমান এবাৰ 1 এটো x1 y1 হয়তো x2 y2 ঠিক আছে সো m into x2 that is what 1 into minus 2 মাজত plus n মানে 2 x1 মানে 4 so 2 into 4 by m plus n that is 1 plus 2 বুজি পাইছা তাৰ পিছত y খিনিৰ কাৰণে m y2 আছিল m মানে কিমান 1 এ y2 what is y2 is minus 3 মাজত plus n মানে 2 into y1 what is y1 minus 1 by m plus n that is 1 plus 2 ঠিক আছে ইয়াৰ পিছত বাকি কিন্তু ক্যালকুলেশন কিমান হ'ব চাচোন
1 into minus 2 is minus 2. 2 4s are 8 divided by 3. Again, 1 into minus 3 is minus 3. Minus 2 divided by 3. 2 into minus 1. 1 into minus, ইয়াত ভুল কৰিলোঁ নি সৰু কিবা এটা ঠিক আছে কোঅৰ্ডিনেট অফ r উলিয়াব যাওঁতে আমি কি কৰিছিলোঁ my2 1 into minus 3 2 into minus 1 ঠিক আছে হয় না ঠিক আছে সো ইয়াত কিমান হ'ল গৈ পেলাই চোৱা 8 minus 2 is 6 6 by 3 কৰিলে আমি 2 পাম আৰু minus 3 minus 2 is minus 5 সো এটো হৈ যাব minus 5 by 3 তো ৰেশিওটো অকমান এনেকুৱাকৈ ওলাইছে কোঅৰ্ডিনেট পইণ্টটো উলিয়াই তো ইয়াত কোঅৰ্ডিনেটছ অফ r উলিয়ালো তো r হৈ গ'ল r এ p কিউব 1:2 ৰেশিও ডিভাইড কৰিছে তো r তো আমি পাই গ'লো নেক্সট আমি উলিয়াব লাগে আকৌ s এবাৰ s এ কি কৰিছে লাইনডালক কিমান ৰেশিও ডিভাইড কৰিছে এফালে এবাৰ দুটা পাৰ্ট সিফালে এটা পাৰ্ট দ্যাট ইজ 2:1 ৰেশিও নহ'ব না বুজি পাইছা সো হিয়াৰ অলসো s divides pq in the ratio ke 2:1 2:1 ৰেশিও ডিভাইড কৰিছে তো এফালে 2 থাকিব এফালে 1 থাকিব এবাৰ m মানে 2 লম n মানে y লম বাকি x1 y1 x2 y2 একে থাকিব ঠিক আছে সো देयरफॉर কোঅৰ্ডিনেট অফ s ইকুয়াল টু ফৰ্মুলা একে জাস্ট ভ্যালু গিটা ডিফাৰ কৰিব অকমান so m what is m 2 into x2 is minus 2 so 2 into minus 2 মাজত plus n মানে 1 into x1 মানে 4 that is m plus n that is 2 plus 1 আৰু my2 তাৰ মানে 2 into y2 what is y2 is minus 3 plus n what is n means 1 what is y1 কিমান minus 1 divided by 2 plus 1 ratio is 2 plus 1 ঠিক আছে সো কিমান হল সো ইয়াত 2 into minus 2 that is minus 4 and 1 4s are 4 divided by 3 again 2 into minus 3 is minus 6 and minus 1 divided by 3 so the ratio will be 4 minus 4 is 0 0 by 3 is 0 and minus 1 minus 6 is minus 7 so it will be minus 7 by 3 so these are the coordinates of r and s ঠিক আছে ট্রাইসেক বুলি কোৱা হৈছিল এই কাৰণে r2 কাৰণে ৰেশিও 1:2 হল s2 কাৰণে 2:1 হৈ গল ঠিক আছে সো পজ কৰি নোট ডাউন কৰবা ঠিক আছে সো কোৱেশ্চন নম্বৰ 2 হল কোৱেশ্চন 3 টো নিজে ট্ৰাই কৰবা এটো ফিগাৰ কিবা দিয়া আছে বহুত দিঘল ইয়াত কৰিবলৈ দিগদাৰ হ'ব ইজি মান টান নহয় তোমালোকে কোৱেশ্চনটো পঢ়ি চালে হ'ল আৰু পৰীক্ষাত নৰমালি এনেকুৱা কোৱেশ্চনবোৰ নাহে ফিগাৰ থকা কোৱেশ্চনবোৰ তো এক্টিভিটি টাইপ হে বেসিক্যালি এটো সো ইমান নালাগে কোৱেশ্চন নম্বৰ 4 টোলে হা ফাইন্ড the ratio in which the line segment joining a বুলি কৈ দিয়া নাই মই নিজে কৈ লৈছো -310 find the line ratio in which the line segment joining the points -310 and 6 -8 is divided by -1,6 ঠিক আছে সো ইয়াত কি কৈছে কথাটো যে এটা লাইন সেগমেন্টৰ দুটা পইণ্ট দিয়া আছে আৰু জিটু পইণ্টেৰে তাহাতক ডিভাইড কৰিছে হে পইণ্টটো দিয়া আছে আমাক এবাৰ বুজি পাইছা আমাক উলিয়াব কৈছে ৰেশিও কোনটো ৰেশিওত কাটছে তো তিনটা পইণ্টে দিয়া আছে আমি জাস্ট ভিতৰ m:n ৰেশিও উলিয়াব লাগে হয় না সো ইয়াত যদি ফিগাৰটো তোমালোকে চাই লোৱা সাপোজ এইটো মই নাম দি লৈছো p and q p মানে কৈছে -310 আৰু q মানে কৈছে 6 -8 তাৰ পিছত ইটো পইণ্ট দিয়া আছে সাপোজ এটো মই r বুলি কলো -16 আৰু r টোৱে a pq টো কিমান ৰেশিওত কি ৰেশিওত ডিভাইড কৰিছে আমি ৰেশিওটো উলিয়াই দিব লাগে বুজি পাইছা সব প্ৰথমত লিখাখিনি লিখি লওঁ let the given points are p -310
Q 6 minus 8 and R minus 1 6. Let R divides. এই কুৱেশ্যনটো কৰাৰ মেথড ধেৰ আছে 1:k ধৰিব k:1 ধৰিব পাৰে মই নৰ্মেল আমি যেনেকৈ জানো m:n ৰেচিঅ'ত ধৰি দেখাই দিছোঁ let R divides PQ in the ratio m:n so এফালে m হয় এইটো n বুলি ধৰি লৈছোঁ জাষ্ট আমি m:n ৰেচিঅ'টোহে উলিয়াব লাগে m ৰ ভেলু n ৰ ভেলু কি ইণ্ডিভিজুৱেলি নুলিয়ালে হ'ব m:n ৰেচিঅ'টো উলিয়াই দিলে হ'ব ঠিক আছে চ' ইয়াত bisection formula section formula to jodi ami monot pelao coordinates of r jehetu ami major point to ulwar he formula to asil to coordinate of r ulwar formula to ki asil mon ase na mx2 plus nx1 by m plus n aru my2 plus ny1 divided by m plus n so etu asil ইয়াত এতিয়া চোৱা this implies coordinates of r r coordinates আমাক দিয়া আছে এবাৰ উলিয়াব নালাগে তো coordinate of r জেগাত মই এফালে -1,6 বুলি লিখি দিব পাৰোঁ বুজি পাইছা আৰু এটো সাইডে আমি ভ্যালু খিনি বহাম m আৰু n ৰ ভ্যালু নাজানো তো তেনেকৈ থাকি যাব সো সেই কাৰণে m into x2 what is x2 কিমান 6 তো ইয়াত কিমান হ'ব 6m হৈ যাব আৰু n into x1 কিমান -3 তো -3 into n তাৰ মানে -3n divided by m plus n ঠিক আছে এলাকে তাৰ পিছত ইফালৰ পৰা যদি চাবলৈ যাওঁ my2 m মানে আমি নাজানো কিন্তু y2 মানে -8 সো -8m হৈ যাব আৰু n মানে নাজানো কিন্তু y1 মানে 10 সো এটো হৈ যাব 10n divided by m plus n হেতু আমি নাজানো ঠিক আছে এলাকে সো ইয়াত চোৱা এতিয়া কি হল কথাটো left hand side eta coordinate point ase right hand side eta coordinate point ase duita coordinate point jeta saman hoy teta x coordinate to x or logot saman hobo y coordinate to belake ako y logot saman boli koi dibo paru equal boli koi dibo paru thik ase so ami ki palu so therefore ami x coordinate yat ki ase 6m minus 3n by m plus n is equal to yar x or logot yat ki ase -1 so -1 this is equal to -1 ইয়াৰ পৰা যদি ক্ৰস মাল্টিপ্লাই কৰো 6m - 3n ইকুৱেল কিমান হ'ব -m - n হৈ যাব m খিনি এফালে লৈ আনো n খিনি এফালে লৈ যাওঁ সো 6m এই -m তো আহিলে +m মানে 7m হৈ যাব আৰু ইফালে -n + 3n হৈ পেলে টুৱাইস n থাকি যাব বুজি পাইছা সো ইয়াৰ পৰা m এই n টো ইয়াত মাল্টিপ্লাই আছে মই যদি ইয়ালে লৈ আনো তললে ডিভাইড হৈ যাব আৰু ইয়াত থাকি গৈছিলে 2 7 টোক তাৰ তললে লৈ যাওঁ 2/7 so m by n equal to 2/7 that means what therefore m is to n equal to 2:7 নহল নে বুজি পাইছা আমাক যেহেতু ৰেচিঅ'টো হে লাগে so m is to n equal to 2:7 তাৰ মানে r পইণ্টটোৱে p কিউব 2:7 ৰেচিঅ' ডিভাইড কৰি দিছে বুজি পাইছা so পজ কৰি নোট ডাউন কৰি লও ঠিক আছে সো কোয়েশ্চন নম্বৰ 5 লৈ আহিছো আমি কোয়েশ্চন 5 ত দিছে ফাইন্ড the ratio in which the line segment joining a1 - 5 and b - 4 5 is divided by x axis also find coordinates of the point of division ঠিক আছে so question কি কৈছে আমাক find the ratio in which the line segment joining this and this is divided by x almost আগৰ question to all similar just মাজতে twist এটা দি দিছে তাহাতে so ইয়াত এবাৰ পইণ্ট কিটা দিয়া আছে a কত গল 1 - 5 and b পইণ্টটো দিয়া আছে -4, 5
is divided by কিন্তু x axis বুলি কৈছে সো কৰবাত আহি পালে x axis দালি ইয়াতে যেনিবা কলাকাদি কৰিছে আহি পালে ঠিক আছে এডাল সাপোজ x axis সো x axis এডাল সাপোজ y এনেকে গুছি গৈছে x axis দালে এডাল x এডাল y a লাইন ডালক a পইণ্টত সাপোজ কাটিছে ঠিক আছে সাপোজ মই এটো ধৰি লৈছো c বা d পইণ্ট কিবা এটা a c পইণ্টক কিমান ৰেশিওত কাটিছে x axis ডালে a লাইন ডালক কিমান ৰেশিওত কাটি দিছে ৰেশিওটো উলিয়াব লাগে বুজি পাইছা এতিয়া কথাটো যে আগৰ কোৱেশ্চনটোত p q আৰু r বুলি দিয়া আছিল আৰু r পইণ্টটো দিয়াই আছিল এবাৰ কিন্তু ইয়াত c পইণ্ট a পইণ্টটো দিয়া নাই আমাক হয় না সো c পইণ্ট আমি ধৰি ল'ব লাগিব এই কাৰণে আৰু কেনেকৈ ধৰি ল'ম যিহেতু পইণ্টটো on x axis divided by x axis বুলি কৈছে any point on x axis আগৰ এক্সাৰসাইজটো এনেকুৱা কোৱেশ্চন এটা আছিল any point on the x axis is always of the form x, 0 y কোঅৰ্ডিনেট এটা 0 হয় তো যেহেতু পইণ্টটো x axis আছে এই পইণ্টটোক আমি x, 0 বুলি ধৰি ল'ব পাৰো ঠিক আছে এতিয়া আমি জাস্ট প্ৰথমতে ৰেশিওটো উলিয়াব লাগে যেটো মই m:n বুলি ধৰি লৈছো এটা বাকিখিনি আগৰ নিচিনা হৈ যাব নহয় জানো সো let the x axis cuts or intersects the line AB at cx, 0 ঠিক আছে let c divides AB in the ratio কোনটো ৰেশিও m:n আমি m:n উলিয়াবলৈ গৈ আছো প্ৰথমতে ঠিক আছে তো যদি m:n উলিয়াবলৈ যাও তেতিয়া হলে coordinates of c by section formula coordinates of c equal formula কি আছিল mx2 plus nx1 by m plus n আৰু এটা my2 plus ny1 divided by m plus n এতিয়া চোৱা coordinates of c আমি জানো ইয়াতো আমি ধৰি লৈছো কিমান x, 0 তো লেফট হ্যান্ড সাইডে মই x, 0 পাতি দিব পাৰো ৰাইট হ্যান্ড সাইডে mx তো আমি ভ্যালু পাম m মানে নাজানো কিন্তু x তো মানে তো জানো এটো x1 y1 হেতু x2 y2 তো x তো মানে কিমান -4 সো এটো কি হৈ যাব -4m n মানে আমি নাজানো কিন্তু x1 মানে কিমান 1 সো 1 into x n that is n by m plus m ইয়ালৈকে ঠিক আছে এবাৰ y কোঅৰ্ডিনেটৰ কাৰণে m into y2 m মানে নাজানো y2 কিমান 5 সো এটো হৈ যাব 5m আৰু n মানে নাজানো কিন্তু y1 মানে -5 সো এটো -5n by m plus n ঠিক আছে সো এতিয়া আগৰ কোৱেশ্চন নিচিনা অলমোস্ট একে বুলি কৈছো কিয় জানানে কাৰণ আগৰ কোৱেশ্চনটোত এই দুটা পইণ্ট আমি গম পাওঁ ইয়াত 0 টোহে গম পাইছো x তো আমি নাজানো সো এই কাৰণে মই যদি x ৰ লগত a x ৰ পোৰচনটো ইকুৱেল কৰিবলৈ যাওঁ কিবা ৰিজাল্ট ওলাব জানো কাৰণ আমি m নাজানো n নাজানো x নাজানো একো লাভ নহয় আমাৰ নহয় জানো এটো a2 লগত a বুজি ইকুৱেল নকৰো এবাৰ কি কৰিম যেহেতু ইয়াত 0 আছে সো a2 লগত এটো ইকুৱেল কৰিম এবাৰ y কোঅৰ্ডিনেটৰ লগত y এই দুটা সমান হয় এটো আৰু এটো সমান হয় কিন্তু ইয়াত এই কোৱেশ্চনটোত এটো সমান বুলি লিখি আমাৰ একো লাভ নহয় আমি আনসাৰটো নোলাব লাগি ধৰিব লাগিব ৰাস্তাত গৈ সেইকাৰণে মই কি কৰিম যেহেতু সেকেন্ড y কোঅৰ্ডিনেট আমি গম পাওঁ তো y কোঅৰ্ডিনেট লগত y কোঅৰ্ডিনেটটো ইকুৱেল কৰি ৰাখম ঠিক আছে যেহেতু দুটা কোঅৰ্ডিনেট পইণ্ট ইকুৱেল সো দুইটা ইকুৱেল হ'ব x ৰ লগত ইকুৱেল হ'ব y পাৰ্টটো y পাৰ্টৰ লগত ইকুৱেল হ'ব এই কোৱেশ্চনটোত মই y পাৰ্টটো লৈছো সো therefore we can see ইয়াত y পোৰচনটো কি আছে 5m minus 5n by m plus n is equal to ইয়াৰ y পোৰচনটো কি আছে 0 সো ইয়াৰ পৰা 5m minus 5n equal to এই গোটে পোৰচনটো ইফালে গৈ 0 লগত মাল্টিপ্লাই হৈ গলে 0 হৈ যাব হয় না সো ইয়াৰ পৰা আমি কি পালো 5m is equal to 5n নহবনে তো ইয়াৰ পৰা m by n যদি কৰো n তো ইফালে আহিলে এটো 5 আছে a 5 তো ইয়াৰ তললে যাব 5/5 তো therefore 5/5 কাটি পেলে 1 আৰু 1 থাকি যাব সো m is to n is equal to 1:1 তো ৰেশিওটো আমি পালো 1:1 এই ৰেশিওটো 1:1 উলাইছে ইয়াৰ মিনিং কি ইয়াৰ মিনিং এটোৱে যে c পইণ্টটো a b ৰ মিড পইণ্ট হয় একদম মাজত x এক্সিস ডালে মানে এই লাইনলে একদম মিড পইণ্টত কাটিছে গৈ গলে বুজি পাইছা সো মিড পইণ্ট উলালো বা m:n ৰেশিওটো উলিয়ালো কিন্তু লগত আৰু এটা কোৱেশ্চন দিছে also find the coordinates of the point of division মানে কোনটো পইণ্টে ডিভাইড কৰিছে c পইণ্টে আমি c পইণ্টটো কোঅৰ্ডিনেট উলিয়াব লাগে আকৌ এবাৰ সো c পইণ্টটো কোঅৰ্ডিনেট মানে কিনো x ৰ ভ্যালু উলিয়াই দিলে হল x তেতিয়া x যদি 3 উলাই 3,0 4 উলালে 4,0 তেতে নাকে x ৰ ভ্যালু উলিয়াব লাগে সো x ৰ ভ্যালু কেনেকৈ ওলাব আমি m আৰু n ৰ ৰেশিওটো গম পাইছো হয় না আহিবলে ইয়াত বহাম সো তোমালোকে ইয়াৰ লকে পজ কৰি নোট ডাউন কৰিলে মই বাকি সেকেন্ড পাৰ্টটো কৰি আছো ঠিক আছে সো আমাৰ এতিয়া ওলালে যে m:n ৰেশিওটো পালো since
m by n ইকুৱেল টু কি পালোঁ আমি 1/1 এই মাত্ৰ হয় না ইকুৱেল টু মই k বুলি ধৰি লৈছোঁ লেট সো ইয়াৰ পৰা therefore কি হ'ব m ইকুৱেল টু কি হ'ব 1k বা k n ইকুৱেল টু কি হ'ব 1k or k এনেকুৱা আমি কৰিব পাৰোঁ m is to n ৰ ৰেচিঅ যেহেতু ৰেচিঅটো 1:1 ইয়াৰ মিনিং এটো নহয় যে m মানে 1 n মানে 1 এটো কথাটো চোৱা অলপ খেলিমেলি হ'ব পাৰে এতিয়া m by n যদি 3/3 ওলালে হেতেন ইয়াৰ মিনিং 1:1 এ হয় তো m is to n যে 1:1 ওলাইছে ইয়াৰ মিনিং যে m আৰু n সমান সমান ইয়াৰ মিনিং এটো নহয় যে m1 n1 ইকুৱেল নহয় সো আমি m equal to 1 n equal to 1 বুলি ডাইৰেক্ট ধৰি ল'ব নোৱাৰো এনেকুৱা কৈছে ৰেচিঅ থাকিলে বুজি পাইছা সো সেই কাৰণে মই কিবা এটা নাম এটা দি লৈছো k সো ইয়াৰ পৰা m equal to কি হ'ব 1k n equal to 1k হ'ব তো m আৰু n ৰ ভ্যালু k আৰু k বুলি ধৰি লৈছো ঠিক আছে নাও হে যে মই এটা পইণ্ট ইয়াত লিখা আছিল কি আছিল x, 0 is equal to ইয়াৰ x কোঅৰ্ডিনেটটো কি আছিল m into x2 that is -4m আৰু প্লাস n into x1 what is x1 এই পইণ্টটো কিমান আছিল এই পইণ্টটো 1, -5 so n by m plus n that is m plus n আৰু এফালে y কাৰণে কি আছিল m into 5 that is 5m n into -5 that is -5n by m plus n এনেকুৱা আমি পাই থৈছিলো সো এই দুটাৰ লগত এটো ইকুৱেল কৰি মই m is to n ৰ ৰেচিঅ উলিয়ালো এতিয়া এটোৰ লগত এটো ইকুৱেট কৰি মই x ৰ ভ্যালু উলিয়াই দিম বুজি পাইছা কথাটো সো এটোৰ লগত এটো ইকুৱেল হৈ আছে obviously x কোঅৰ্ডিনেটটো x কোঅৰ্ডিনেট ইকুৱেল হ'ব সো নাও মই ইকুৱেট কৰি দিম ইকুৱেট কৰিলে কি পাম -4m plus n divided by k m plus n is equal to ইয়াৰ লগত কোনটো মিলি আছে x ঠিক আছে এলাকে সো এটা কি হ'ব চোৱাচোন এতিয়া মই m আৰু n ৰ জায়গাত ভ্যালুটো বহাই দিলে হ'ল জাস্ট সো ভ্যালু যদি বহাবলৈ যাওঁ -4 m মানে কিমাননো k নহয় জানো n মানেও k by m plus n that is k plus k this is equal to x so therefore x will be equal to what -4k plus k that is -3k আৰু k plus k মানে কিমান twice k নহয় জানো k টো ক্যান্সেল হৈ গ'ল তো therefore x equal কিমান পালো -3/2 ঠিক আছে সো -3/2 ক মই কি বুলি ক'ব পাৰো -1.5 ও কৈ দিব পাৰো নহয় জানো এটা x ৰ ভ্যালু আমাক খুদিছে কি কোঅৰ্ডিনেটস অফ দা পইণ্ট অফ ডিভিজন আছিল c সো x ৰ ভ্যালু আনি পেলাই এটোত বহাই দিলে হ'ল সো therefore কোঅৰ্ডিনেটস অফ c equal to কি পালো x ৰ ভ্যালু কোন পালো -1.5 কমা নেক্সট টু কি 0 সো দিস ইজ দ্য আনসার বুজি পাইছা সো পজ কৰি নোট ডাউন কৰি লও ঠিক আছে সো কোয়েশ্চন নাম্বার 6 হলে আমি কোয়েশ্চন 6 ফ্যানখন অফ কৰি দিও নি বাৰু শব্দটো ঘুৰঘুৰা আহিছে হয় না ঠিক আছে অকণ মই কষ্ট কৰোঁ তোমালোকৰ কাৰণে শব্দটো যদি ভালকৈ নাহে তোমালোকৰ সাউণ্ডটো ভালকৈ নাহিলে তোমালোকে নিজে শুনি ভাল নাপাবা বাৰু ঠিক আছে গৰম লাগিছে দেই পঢ়ি থাকা কিন্তু তোমালোকৰ কাৰণে গৰমত ফেন চেন অফ কৰি বনাই আছোঁ যাতে সাউণ্ডটো ভালকৈ আহে ঠিক আছে সো কোয়েশ্চন নম্বৰ 6 if 1 2 4y x 6 and 3 5 are the vertices of a parallelogram taken in order find x and y so চাৰিটা পইণ্ট দিয়া আছে আমাক কৈছে যে সিৰিয়াল অৰ্ডাৰত এটা নিৰ্দিষ্ট অৰ্ডাৰত হে চাৰিটা পইণ্ট এটা প্যাৰালেলোগ্ৰামৰ চাৰিটা ভাৰ্টেক্স হয় সো আমি x আৰু y ইয়াত y এটা আছে ইয়াত x এটা আছে দেখিছা তাহাঁতৰ ভ্যালু উলিয়াব লাগে সো প্যাৰালেলোগ্ৰাম এটা মই বনাই লওঁ নাম দি লৈছো মই a b c and d a পইণ্টটো ইয়াত দেখিছা 1, 2 ইয়াতো সিৰিয়াল অৰ্ডাৰত ল'বলৈ কৈছে b পইণ্টটো 4, y c point is x, 6 and d point is 3, 5 so মই লিখি লওঁ ইয়াতে let a b c d be the parallelogram ভিতৰত ভৰাই দিছো দেই বেয়া নাপাবা parallelogram where a b c d are respectively
ৰেসপেক্টিভলি কি পইণ্ট আছিল 1 2 4y x 6 and 3 5 সো a মানে এটো b মানে এটো c মানে এটো d মানে এটো তেনেকৈ মই লিখি ললো হল এতিয়া উলিয়াম কেনেকৈ কোৱেশ্চনটো কৰিম কেনেকৈ কৰাৰ মেথড কেবাটাও থাকিব পাৰে যে আমি হেৰি কৰিব পাৰোঁ অপজিট সাইডস অফ এ প্যাৰালেলোগ্ৰাম আৰ ইকুৱেল হয় না সো এটো সাইড মই উলিয়াব পাৰোঁ ডিসটেন্স ফৰ্মুলা ইউজ কৰি এটো সাইড মই ইকুৱেল উলি ধৰি লব বা এটোটা সাইড মই উলিয়ালো তেনেকৈ ইকুৱেট কৰি পেলাই বহুত লম্বা হৈ যাব প্ৰসেছটো তেনেকৈ কৰিব গ'লে বহুত লম্বা হৈ যাব তো আমি কি কৰিম মই ডায়াগোনাল দুডাল জয়েন কৰি লওঁ ইয়াৰ এডাল ডায়াগোনাল আৰু এডাল ডায়াগোনাল ইয়াৰ ভিতৰত লিখাটো দিস ওয়াজ নট দ্য ৰাইট থিং টু ডু ঠিক আছে হ'ব বাৰু অকণ লেটাৰ লাগিছে সো ডায়াগোনাল দুডাল জয়েন কৰি ললো এটা প্যাৰালেলোগ্ৰামৰ ডায়াগোনালৰ এটা প্ৰপাৰ্টি আছিল মনত আছে নে কি আছিল ডায়াগোনালস অফ এ প্যাৰালেলোগ্ৰাম বাইসেক্ট ইচ আদাৰ দুইডাল ডায়াগোনালে ইটোৱে ইটোক একেবাৰে মিড পইণ্টত কাটে তাৰ মানে ও পইণ্টটো ইয়াৰ বি ডিৰ মিড পইণ্ট হয় ও পইণ্টটো এ চিৰ মিড পইণ্ট হয় প্যাৰালেলোগ্ৰামৰ প্ৰপাৰ্টি আছে সো লেট এ চি এণ্ড বি ডি বি জইন্ড দুডাল ডায়াগোনাল আমি জইন কৰিলো নাও ও ইজ দ্য midpoint O is the midpoint of AC and BD O to AC ro midpoint hoy gol O to BD ro midpoint hoy gol parallelogram property use kori so therefore midpoint of AC aru midpoint of BD duita kino AC midpoint AC midpoint কি হয় ও BD midpoint কি হয় ও দুইটা একেটাই পয়েন্ট ও তো মই ইকুৱেল বুলি কৰিব পাৰো midpoint of AC equal to midpoint of BD হয় না সো AC midpoint কেনেকৈ উলিয়াম A to A A to C ইয়াৰ midpoint A to midpoint উলিয়ালে মই অলপ আগত কৈছিলো যে ফৰ্মুলাটো কি m আৰু n কিটা দৰকাৰ নাই ডাইৰেক্ট x1 + x2 ডিভাইড বাই 2 y1 + y2 ডিভাইডেড বাই 2 জাস্ট হেতু পাতি দিলে হ'ল তো AC midpoint কি হ'ব x1 what is x1 1 what is x2 x নহয় না by 2 তাৰ পিছত y1 মানে কিমান 2, y2 what is y2 is 6 divided by 2 বুজি পাইছা ঠিক তেনেকৈ BD midpoint যদি BD আমি চাওঁ B আৰু D এই দুটা পইণ্ট চাব লাগিব ইয়াত x1 এটো x2 এটো y1 এটো y2 হয় না সো x1 that is 3 + 4 divided by 2 আৰু এফালে কিমান হ'ল 5 + y divided by 2 বুজি পাইছা midpoints দুইডালৰ midpoint AC আৰু BD midpoint সমান সেই কাৰণে মই দুইটাই কোঅৰ্ডিনেট ইকুৱেল বুলি ধৰি ললো ইয়াত এটো কি কৰিলো হ'ব সো 2 প্লাস হ'ব লাগিছিল না এটো 2 + 6/2 ঠিক আছে সো ইয়াত কিমান পালো চোৱাচোন এটো তেনেকৈ থাকিব 1 + x divided by 2 2 + 6 8 8/2 মানে 4 হৈ যাব এটো সাইডে 3 + 4 is 7 7/2 থাকিব দিয়া আৰু ইয়াত 5 + y/2 এটা চোৱা দুটা কোঅৰ্ডিনেট পইণ্ট ইকুৱেল তো কি হ'ব x ৰ কোঅৰ্ডিনেটটো x ৰ লগত ইকুৱেল বুলি ক'ব পাৰো y কোঅৰ্ডিনেটটো y লগত ইকুৱেল বুলি কৈ দিব পাৰো সো therefore we can say x ৰ কোঅৰ্ডিনেটটো কি 1 + x divided by 2 ইয়াত x ৰ জায়গাত কি আছে 7/2 তলৰ 2 টো মই কেনসেল কৰিবলৈ x = ওলাব 6 ঠিক আছে সিমিলাৰলি ইয়াত y কোঅৰ্ডিনেটটো কি 5 + y divided by 2 আৰু ইয়াত y কোঅৰ্ডিনেটটো কি আছে 4 so this is equal to 4 ইয়াৰ পৰা 5 + y equal কিমান হ'ব 2 4 * 8 ইয়াৰ পৰা y equal ওলাব 3 তো বুজি পাইছা তো x ৰ ভ্যালু 6 y ভ্যালু 3 তাই কৰিব লাগে ঠিক আছে সো পজ কৰি নোট ডাউন কৰিলো question number 7 find coordinates of A where AB is the diameter of a circle whose center is 2, -3 and B is 1, 4 interesting the equation to so কি হৈছে AB এডাল ডায়ামিটাৰ অফ এ সাৰ্কেল বুলি কৈছে সো সাৰ্কেল টা মই ড্ৰ কৰিলো দেখিছা ও বৰ ধুনীয়া সাৰ্কেল লাগিছে মোৰ ষ্টুডেণ্ট কিটা গম পায় মোৰ ফিগাৰবোৰ কেনেকুৱা হয় তো হেতু কম্পাৰেটিভলি চাবলৈ গ'লে ভাল লাগে কিছু সো ইয়াত এটা সাৰ্কেল মই ড্ৰ কৰিলো
যাৰ এ বি ডাল ডায়ামিটাৰ বুলি কৈছে ঠিক আছে সো এ বি ইজ দ্য ডায়ামিটাৰ এটো এ পইণ্ট সাপোজ এটো বি পইণ্ট whose center ইয়াৰ চেণ্টাৰটো নাম দিয়া নাই মই তাৰ নামটো ও বুলি ধৰি লৈছো নৰমালি আৰু চেণ্টাৰটো আমাক দিয়া আছে কিমান 2, -3 and b the point b is also given 1, 4 আমি উলিয়াব লাগে coordinates of a কোৱেশ্চন বুজি পাইছা a b ডাল ডায়ামিটাৰ চেণ্টাৰ o দিয়া আছে b টো দিয়া আছে আমি a coordinate উলিয়াব লাগে ঠিক আছে সো প্ৰথমে লিখাখিনি লিখি লওঁ let o be the center of the given circle let coordinate of a coordinate আমি উলিয়াবলৈ গৈ আছো হয় না এই coordinate আমি নাজানো সো এটোক মই x1, y1 বুলি কৈ দিব পাৰো ঠিক আছে or coordinate of a b x1, y1 আৰু b coordinate অলৰেডি দিয়াই আছে এতিয়া যেহেতু o to center হয় তো center is always the midpoint of any diameter diameter ডালৰ midpoint to center হ'ব তো midpoint যদি হয় ৰেশিওটো 1:1 হৈ গল তো তেতিয়া m:n ৰ ৰেশিও কোনো m:m লবলৈ দৰকাৰ নাই ডাইৰেক্ট midpoint ৰ ফৰ্মুলাটো বহাই দিল আমি ঠিক আছে সো therefore coordinates of o equal to যদি o to midpoint হয় তেতিয়া হলে কেনেকৈ উলিয়াম coordinate of o কেনেকৈ উলিয়াম x1 plus x2 divided by 2 y1 plus y2 divided by 2 তো ইয়াত x1 মানে x1 plus x2 x2 ৰ জায়গাত কি আছে 1 divided by 2 আৰু y1 plus y2 what is y2 y2 is 4 divided by 2 এফালে চোৱা এতিয়া coordinates of o আমাক দিয়া আছে 2, -3 সো এফালে মই 2, -3 বহাই দিব পাৰো বুজি পাইছা আৰু এফালে থাকিলে কি x1 plus 1 divided by 2 y1 plus 4 divided by 2 আকৌ আগৰ নিচিনাকে দুটা কোঅৰ্ডিনেট পইণ্ট ইকুৱেল সো x ৰ পোৰশনটো x ৰ লগত ইকুৱেল হ'ব y পোৰশনটো y ৰ লগত ইকুৱেল হৈ যাব সো উই ক্যান ৰাইট what x1 plus 1 by 2 is equal to 2 আৰু এফালে y1 plus 4 divided by 2 is equal to এটো সাইডে কি আছে -3 ইয়াৰ পৰা কি হ'ল চোৱাচোন x1 plus 1 will be equal to 2 into 2 is 4 আৰু x1 equal to হৈ যাব 3 আৰু ইয়াত তেনেকে y1 plus 4 equal to -3 into 2 is -6 and y1 will be -6 minus 4 will be -10 so therefore x1 y1 ৰ ভ্যালু পালো ইয়াত আমি বহাই দিলে হল therefore coordinate of a is equal to 3, -10 ঠিক আছে সো a পইণ্টটো এটো পজ কৰি তোমালোকে নোট ডাউন কৰি লো question number 8 if a and b are -2, -2 and 2, -4 find coordinates of p such that AP is equal to 3/7 of AB and P lies on AB ঠিক আছে সো ইয়াত দেখা পাইছা AB এটা লাইন সেগমেন্ট বুলি কৈছে সো মই ড্ৰ কৰি লৈছো এটো suppose this is A and this is B A coordinate to দিয়া আছে আমাক -2, -2 similarly B coordinate to দিয়া আছে 2, -4 তাৰ পিছত কি কৈছে আমি P coordinate উলিয়াব লাগে what is P P is a point that lies on AB তো AB তে কৰবাত P নামৰ পইণ্ট এটা আছে মই নাজানো ক'ত আছে ইয়াতে বুলি ধৰিছো আৰু এটা কথা কৈছে যে AP তাৰ মানে A টুকুৰা is 3/7 of AB তাৰ মানে AB মানে গোটেই টুকুৰা নহয় জানো সো AP টুকুৰা AB ৰ 7 ভাগৰ 3 ভাগ তো গোটেই লাইন ডালক মই যদি 7 ভাগ কৰি দিও 7 পাৰ্টস কৰো তাৰে 3 পাৰ্টত AP আছে ইফালে তাৰ মানে কিমান পাৰ্ট থাকিব লাগিব তেতিয়া গোটেই লাইন ডালক 7 পাৰ্টছত ভাগ কৰিলো বুলি ভাবিলো এফালে থাকি গল 3 পাৰ্টস ইফালে কিমান পাৰ্টস থাকিব 4 পাৰ্টস থাকিব লাগিব তেতিয়া 3 + 4 টোটাল 7 হ'ব হয় না সো ইয়াৰ পৰা আমাক AP = 3/7 AB দিয়া আছে তো আমি ৰেশিওটো নিজে মনতে উলিয়াই ল'ব লাগিব ইয়াত চোৱা এতিয়া since AP = 3/7 of AB ইয়াৰ পৰা মই কি বুজি পাম therefore AP যদি 7 ভাগৰ 3 ভাগ হয় তে BP কিমান হ'ব
4 ভাগৰ 7 ভাগৰ 4 ভাগ হ'ব হয় না so therefore we can write BP will be equal to 4/7 of AB ইয়ালৈকে বুজি পালা so তাৰ মানে কিনো এফালে 3 parts ইফালে 4 parts তো ৰেশিওটো কি হৈ গল 3:4 হয় না so therefore AP by PB is equal to 3/4 এফালে 3 parts থাকিলে এফালে 4 parts so এটুকে মই m span বুলি কৈ দিব পাৰো হয় না এটা আমাক কি লাগে এটা কোঅৰ্ডিনেটস অফ p হে লাগে so m মানে 3 n মানে 4 x1 y1 আছে x2 y2 আছে জাস্ট p পয়েন্ট উলিয়াব লাগে এটা ঠিক আছে so therefore coordinates of p equal to formula কি আছিল mx2 plus nx1 by m plus n m মানে কিমান 3 x2 what is x2 x2 is 2 plus n মানে কিমান 4 x1 মানে কিমান -2 divided by m plus n মানে কিমান 3 plus 4 ঠিক তেনেকে y কোঅৰ্ডিনেটৰ কাৰণে my2 so 3 into y2 what is y2 y2 is -4 plus 4 into y1 what is y1 y1 is -2 divided by m plus n is 3 plus 4 কিমান পালোগে 3 2 are 6 4 2 are 8 3 plus 4 is 7 3 into -4 -12 4 into -2 -8 divided by 7 this is equal to 6 minus 8 is -2/7 and -12 minus 8 is -20/7 so this is the coordinate of the point P ঠিক আছে so pause কৰি নোট ডাউন কৰি লো so question number আহো আমি 9 হলে find coordinates coordinate to short order লিখিছো দেই মই of the points which divide the line segment joining A -2 2 and B 2,8 into 4 equal parts so এই কোৱেশ্চনৰ অথনে বলবত কৰিছো আমি কোৱেশ্চন নম্বৰ সেকেন্ড কোৱেশ্চনটো নেকি আজি ট্ৰাইসেকশন আছিল ইয়াত মই তেতিয়াই কৈছিলো যে চাৰিটা ইকুৱেল পাৰ্টত আহিলে কি হ'ব হেতু একেটা কোৱেশ্চন সো মই জাস্ট বুজাই দিছো গোটেইটো মই কৰি না দেখাও পাৰিবা তোমালোকে আগৰ কোৱেশ্চন ইজ নাই কে তেতিয়া দিয়া আছে চোৱা a নম্বৰ এটা পইণ্ট দিয়া আছে -2 2 আৰু এফালে b নম্বৰ এটা পইণ্ট কৈছে 2,8 বুলি ঠিক আছে সো এই পইণ্টটো তাক এই লাইনডালক চাৰিটা ইকুৱেল পাৰ্টত ডিভাইড কৰিছে তো চাৰিটা ইকুৱেল পাৰ্টত ডিভাইড কৰিবলৈ মাজত কেইটা পইণ্ট দিব লাগিব তিনটা পইণ্ট দিব লাগিব সো পইণ্ট কি থাক p q r আৰু r বুলি ধৰি লৈছো সো এই তিনটা পইণ্টৰ কোঅৰ্ডিনেট উলিয়াব লাগে এটা চোৱা কেনেকৈ উলিয়াম p পইণ্টটোৱে এই গোটেই লাইনডালক কিমান ৰেশিও ডিভাইড কৰিছে এফালে এটা পাৰ্ট এফালে কেইটা পাৰ্ট তিনটা সো p divides ab in the ratio 1:3 হয় না ঠিক তেনেকৈ q এ কিমান ৰেশিও ডিভাইড এফালে 2 এফালে 2 তো 2:2 বা মিড পইণ্টৰ ইউজ কৰিব পাৰ বা 2:2 ৰেশিওটো ললে হল আৰু r এ ab লাইনডাল কিমান ৰেশিও ডিভাইড কৰিছে এফালে কেইটা পাৰ্ট তিনটা এফালে কেইটা পাৰ্ট 1 সো 3:1 ঠিক আছে মই জাস্ট লিখি দিছো p divides ab in ratio কোনটো ৰেশিও 1:3 q divides ab in ratio 2:2 r divides ab in the ratio 3:1 এতিয়া ইন্ডিভিজুয়ালি যদি p ratio to 1:3 হয় তেতিয়া ফৰ্মুলা বহাই লল mx2 m মানে 1 n মানে 3 x1 y1 এই দুটা x2 y2 হে দুটা q কাৰণে m আৰু n এটো 2 আৰু 2 x1 y1 একে থাকিব x2 y2 একে থাকিব r ৰ কাৰণে m মানে 3 n মানে 1 x1 y1 আৰু x2 y2 একে থাকিব ঠিক আছে তো আনসাৰটো উলিয়াব পাৰিবা বুলি ভাবিলো মই হল সো আমি কোৱেশ্চন নম্বৰ 9 টো তোমালোকে নিজে কৰা মই 10 টো কৰি দিছো ঠিক আছে সো কোৱেশ্চন নম্বৰ 10 find the area of a rhombus if its vertices are 3 0 4 5 -1 4 and -2 -1 taken in the same order so eta rhombus or চাৰিটা পইণ্ট দিয়া আছে অথনি জানাকে প্যারালোগ্রাম এটা দিয়া আছিল rhombus মানে কি মন আছে না rhombus is a parallelogram is a type of parallelogram in which all sides are equal rhombus এটা parallelogram হয়
বেসিক্যালি কিন্তু তাৰ গুটে সাইড গিটা ইকুয়াল হৈ যায় এটা স্কয়াৰ আৰু ৰেক্টেঙ্গুলাৰ যেটো টাইপৰ এটা ৰিলেশন ৰম্বাস আৰু প্যাৰালেলোগ্ৰাম একেটা টাইপৰ ৰিলেশনে থাকে আমি বুলি তেনেকে বুলি ভাবিব পাৰো সো ইয়াত আমাক কৈছে যে এটা প্যাৰালেলোগ্ৰামৰ চাৰিটা পইণ্ট দিয়া আছে মই ধৰি লৈছো a 30 b 45 c -14 and d is what -2 -1 you have to find the area of this parallelogram to area of parallelogram ওলোৱা এটা ফৰ্মুলা আছে জানা না কোনবাই মতো কৈ দিম বাৰু তোমালোকে জানা সাকে হয় না বহুতে area of parallelogram ওলোৱা প্ৰথমে লিখি লওঁ ন let the vertices be কি vertices গিটা কি ললো a 30 b 45 c আমি ললো -14 আৰু মই d লিখিছো কিমান -2 -1 now area of rhombus a b c d equal to formula to get half into product of the diagonals half into product area of rhombus of formula half into product of diagonals etia product of diagonals কোনটো দল এটা হল bd এটা হল ac তো ac half into ac into bd এতিয়া এই কোৱেশ্চনটো এটো এই এক্সাৰসাইজটো দিবই না লাগিছিল ভুলতে দি পালে নেকি 7.1 আগৰ এক্সাৰসাইজ প্ৰথম এক্সাৰসাইজটো দিব লাগিছিল কাৰণ ইয়াত ac আমি কেনেকৈ উলিয়াম এই দুটা পইণ্টৰ ac প্ৰথম এক্সাৰসাইজটো যেটো ফৰ্মুলা ইউজ কৰিছো ডিসটেন্স ফৰ্মুলা দি উলিয়াম ৰুট ওভাৰ থকা ঠিক তেনেকৈ b টো একেটা ফৰ্মুলা দি উলাই যাব ইয়াত আমি জাস্ট বহাই দিলে হল বুজি পাইছা ইয়াত সেকশন ফৰ্মুলা দৰকাৰ নাই তো এই কোৱেশ্চনটো আগৰ এক্সাৰসাইজটো দিব লাগিছিল সো ইয়াত কি হল সো এতিয়া কথাটো হাফ ইনটু ac হোৱাট ইজ ac a আৰু c পইণ্টৰ ডিসটেন্সটো কেনেকৈ উলিয়াইছিল মন আছে নে প্ৰথম ক্লাছটোত root over x1 minus x2 whole square তো ইয়াত কি হ'ব 3 minus x2 কিমান -1 সো এখানে +1 whole square হৈ যাব মাজত plus y1 that is 0 minus y2 কিমান 4 তাৰে whole square ঠিক আছে সো এটো ac উলিয়ালো আকৌ লগতে multiplied by bd what is bd কাৰণে এটোটা চাব লাগিব তো ইয়াত আছে 4 minus x2 মানে -2 তো +2 এটো whole square হৈ যাব আৰু এফাল থাকিলে 5 minus আৰু এটা -1 আছে সো +1 whole square ঠিক আছে এর লাগে বাকিখিনি ক্যালকুলেশন কিমান হ'ব half into square root of 3 + 1 is 4 square কৰিলে 16 আৰু এটা 4 square এফালে 16 হৈ যাব 16 into ইয়াত হল 4 + 2 is 6 that is 36 আৰু এফালেও 36 ওলাব সো এবা কিমান হল চোৱাচোন half into এটুক মই 16 + 16 টোক 16 into 2 লিখিব পাৰো হয় না তো 16 + 16 is 16 into 2 16 টো বাহিৰে লৈ আহিলে তো 4 হৈ যাব আৰু ভিতৰ 2 টো থাকি যাব বুজি পাইছা চাগে আৰু 36 + 36 into 2 লিখিব পাৰো 36 টো বাহিৰে লৈ আহিলে 6 হৈ যাব আৰু স্কয়াৰ ৰুট অফ 2 থাকি যাব ঠিক আছে সো এবা কিমান হলছাচোন এই 2 এ এটা ক্যান্সেল কৰিব পাৰি 2 থাকি লাগে 2 into 6 that is 12 আৰু স্কয়াৰ ৰুট অফ 2 into স্কয়াৰ ৰুট অফ সো ৰুট 2 into ৰুট 2 কিমান হৈ যায় 2 হৈ যায় 12 টু যা কিমান 24 যেহেতু এৰিয়া উলিয়াব দিছে তো আমি আনসাৰটো কেনেকৈ লিখিম স্কয়াৰ ইউনিটস তো 24 স্কয়াৰ ইউনিটস দিস ইজ দা আনসাৰ আৰু ইয়াৰ লগতে আমাৰ 7.2 এক্সাৰসাইজটো শেষ হৈছে সো দেখিছা ইমান টান নহয় বস্তুটো যদি কোনবা এটা কোৱেশ্চনত ডাউট আছে কিবা এটা কোৱেশ্চন বলে অকমান দুটা মান স্টেপ বা এটা স্টেপো বুজা নাই তোমালোকে কমেন্টত মোক কোৱা আৰু যিবিলাকৰ মোৰ ওচৰত কন্টাক্ট আছে WhatsAppত ডাইৰেক্ট সুধিব পাৰা মোক ডাউটখিনি ঠিক আছে সো তোমালোকে কৰা এনেকৈ 7.2 টো আজি হেক কৰা মই কাইলে ট্ৰাই কৰিম 7.3 টো দি পেলাই এই চেপ্টাৰটো হেক কৰি পেলাবলৈ ঠিক আছে সো ইয়া থ্যাংক ইউ সো মাচ